Good morning, friends. Not on a video, I'm not so okay. Welcome to Naiso. As you put busy Thanda police. Borhundi said to Tupi Apollo and he buys again. About half video modibus Estacoria, so Divo Parana, Aru video, Bonabono, current and horror comes Solia, Aru, Monepauke. So he can name a video Bonano. Kita Din to Paragita, Ati, who is a woman of Boya. Aru, item of Golo Bozar. আহি পালো জাস্ট ঘরলে কাম সাম হেক কইলাম করার পেছ তাবিছত গাপা ধুই তাৰ পিছত উলাই যাম আন মান দাদাৰ ঘৰত তাতে কিবি হবো আৰু সাই থাকিব ন জিমান খিনি কাম আছেলে ৰাতিপুৱা ভাগৰ সব কাম কৰি এটা উলাই যাব লৈ আছো আপোনালোকে থাম্বনেইল চাই গমে পালে আৰু দাদাৰ বই নিমন্ত্ৰণ দিছে আৰু তাতে মানে খাব হবো আৰু গটিও ভাগৰ ব্ৰেকফাষ্ট কৰি গলে মানে তাৰ একো খাব নোৱাৰিম এটা যে বৰখন টিটি যা তেনে মানে 100% শিওৰ মানে বেমাৰ হমে তাৰ কাৰণে গাড়ীখনকে লৈ যাওঁ আৰু এয়া দাদা আৰু এয়া সাম এয়া হাই পিট বুল দে আমেৰিকান পিট বুল হয়তো মানে মন মৰম লগা আৰু বহুত কিবা ফ্ৰেন্ডলি হয় ভাল Notice beauty channel মানে বহাগর চ্যানেলটা আছে আপোনালোকে সাবস্ক্রাইব কৰি দিব আৰু লগে শেয়ার কৰি দিব হয় নাই নে কি কয় তো এতিয়া মানে ভাল ভিডিও পাই থাকিব ন তাত আৰু মানে কি হয় না বয় মানে স্পেশালি মোক মানে দিনৰ পৰা মানে কিবাটা খং বুলি কৈ আছিল তো এই কাৰণে মানে আজি চ্যালেঞ্জ টাইপৰ ভিডিও নহয় জাস্ট মানে এটা এন্টাৰটেইন ভিডিও আৰু হয় নাই না কয় নে কি কয় তাৰপিছত এতিয়া কি কৰো আৰম্ভ কৰি নেকি খামৰ ন জাস্ট মানে এন্টাৰটেইন ভিডিও হয় এটো একো চ্যালেঞ্জ ভিডিও বুলি নহয় জাস্ট মানে বয় যে ইমান ধুনীয়া ধুনীয়া ৰেচিপি ভিডিও বনাই নহয় মই এনেকে ৰেচিপি কৰো আৰু মই ট্ৰেভেলিং ব্লগ থাকে আৰু তোমাৰ এনেকে মুখবেং কৰো মাঝে মাঝে মই মিক্সাৰ ন তো কিছু বাৰ আপোনাৰ ভিডিওত মই কি বহুত ধুনীয়া খানা বনাই তো আজি মানে বিৰিয়ানিটো একদম কৈছ না বজাৰ যেনেকে পাই নহয় তেনেকে টাইপ ধুনীয়াকে বনাইছে আৰু লগৰ লেগ পিছো আছে আৰু ready with it. মানে
মই দেখি যে এবাৰ লাই আছে নহয় ইয়াৰ নিদো নিমক্সিমাম যে এই খাব খুজে কিন্তু এটা পৰ উইকেন্ড খালো তাৰপিছত যাওঁ খালো ফ্ৰেক্স নুডলছো খালো ৱাছো খালো এতিয়া আৰম্ভ কৰোঁ বিৰিয়ানী ন আৰু পৰা ষ্টাৰ্ট কৰোঁ খাই বচন কেনে হৈছে মানে কেতিয়াবা বিৰিয়ানী খাব গ'লে মানে বৰ খাব বুলি কম আৰু মানে হেণ্ডমেড বহুত মজা হয় ইয়াত বেছি মানে আননেচেচাৰী মচলা মচলা দিয়া নাই মজা হৈছে আপুনি পূৰা গৰম গৰম হৈ আছিলে এতিয়া বেছি মজা লাগিলে হ'ল আপোনালোকে চালে আপোনালোকে বিৰিয়ানী কেনে বনাই ধুনীয়াকে বিৰিয়ানী ঘৰত বনোৱা ভিডিঅ' দিছে নেকি আছে ন মানে মই যেনেকে ঘৰত বনাই খাওঁ না মই ভাবো ৰেচিপিটো দিয়াই বেষ্ট হ'ব ন চবেই চাব পাৰিব এনে বহুত তেনেকুৱা আছে মানুহে যে চাব বিচাৰে মানে আমি ইমান মছলা বনাই খাওঁ কেতিয়াবা বিনা মছলাটো বনাই খাওঁ মছলা এটা খুলি দিব লাগিব কিন্তু ভাল লাগিব তেতিয়া নাই নাই মোৰ ৰেষ্টুৰেণ্ট আছিলে লকডাউনত চলোৱাৰ পাছত আকৌ তাৰপাছত কি হ'ল ইয়াত আহিলোঁ ন অহা যোৱাটো বহুত দূৰ হৈ যায় পাছে ইয়াত তোমাৰ পাৰ হৈ এই ৰাণাঘাটবুৰী পাৰ হৈ যে বদাক যোৱা ৰাস্তাটোত যে বিল্ডিং নাই সেই বিল্ডিঙৰ তলত আছিলোঁ লকডাউনৰ কাৰণে লকডাউনততো মই চলালোঁ মই তাতে আছিলোঁ অৰুণাচল লকডাউনৰ পাছত তোমাৰ ইয়াত আহি গ'লোঁ যে ইয়াৰ পৰা পচিবল নহয় যাবলৈ মানে তুমি টাউনত হ'লে বেলেগ কথা আছে তাৰ পৰা বহুত দূৰ হৈ যায় ন সেইটো হয় বাৰু তোমাৰ ৰেচি হয় ন সেইটো তোমাৰ সেইকাৰণে মই ভাবিছোঁ বৰ ইমান ধুনীয়া কেনেকৈ কিবা বনালে বুলি বিৰিয়ানী তাৰমানে সেইটো কাৰণে কি বৰ ৰেষ্টুৰেণ্ট ৰেষ্টুৰেণ্ট আছিলে তো সেইটো কাৰণে বৰ ধুনীয়াকৈ মানে চব বস্তু বনাব জানে এইখিনি দি দিওঁ নেকি ন দি দিয়া দি দিয়া পাৰ ন দি দিয়া যদি এসপ্তাহমান খালে মানে মোৰ ৱেইট যে 70 হৈ আছে আৰু বেছি হৈ যাব 80 হ'ল মানে মই কেতিয়াবা সেইকাৰণে ভাবোঁ টেষ্টি খানা বনাবই নালাগে বুলি মই মা বুলিও বনোৱা নহয় আৰু আৰু মিচিঙত কয় মানে মন মা হাতী জগৰা বুলি কয় মানে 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 অখৰা পেট ডাঙে আমাৰতো চেলেঞ্জ ভিডিঅ' বুলি নহ'ল জাষ্ট খাই মানে বৌক মানে কি হয় ৰিভিউটো দি দিছোঁ আৰু কি ইমান ধুনীয়া খানা বনাইছে নহয় যোনটো লিংক মই ডিছক্ৰিপশ্যন লগাই দিম তাতে মানে চব ধুনীয়াকৈ এক্সপ্লেইন কৰি দিয়া আছে কি কেনেকৈ বনাইছে একদম কিবা হৈছে লোপৰ পূৰা টপা কাম হ'ব অলপতে হ'ল তাৰপিছত অকণমান ৰেষ্ট কৰিলোঁ আৰু পানী চানি খালোগৈ তাৰপিছত এতিয়া বৰষুণটো বহুত বেছিকৈ দি আছে আৰু ঠাণ্ডা বহুত বেছিকৈ পৰিছে আৰু ওলাই দিব লাগিব আৰু বৌ থেংক ইউ চ' মাছ অঁ হয় হয় নিশ্চয় নিশ্চয় মানে কিবা খাব গ'লে কম আৰু মই কিবা এটা খাব গৈছোঁ বুলি ন নে কি কাক আৰু এবাৰ ক'ব বিচাৰিছোঁ বৌ ভাগৰ চেনেলত চেনেলটো ছাবস্ক্ৰাইব কৰি দিব আৰু শ্বেয়াৰ কৰিব নৰ্থ ইষ্ট বিউটি চেনেলটোত মজাকে ছাবস্ক্ৰাইব কৰি দিব ভাল লাগিব আৰু তেতিয়া হয় নাই আপোনালোকে যিমান পাৰে ছাপৰ্ট কৰিব আৰু ইমানে তো আজি ভিডিঅ' ইমানতে এণ্ড কৰিব বিচাৰিছোঁ বাই বাই এণ্ড টেক কেয়াৰ।